দেশ বৰ্গৰ 75 বছৰ স্বাধীনতাৰ উপলক্ষে আৰু আমাৰ অমৃত মহোৎসৱৰ শুভক্ষণত আমাৰ সৰ্গৰ তিৰংগাৰ যিমান আমাৰ পাৰিম আমি চেল পইণ্টছ লঞ্চ কৰা হৈছে। আজি ধুনীয়াকৈ এটা চেল পইণ্ট লঞ্চ কৰা হৈছে আৰু আমাৰ চৰকাৰৰ উদ্দেশ্যটো হ'ল যে যিমান পাৰে আমাৰ দেশৰ মানুহৰ মনত দেশপ্ৰেম, দেশভক্তি, দেশৰ প্ৰতি নিষ্ঠা যিমান আছে এইটো জাগৃত কৰিবলৈ আৰু ঘৰে ঘৰে পতাকা, জাতীয় পতাকাটো লৈ সন্মান জনাবলৈ আৰু যি এনেকুৱা ধৰণৰ বহুতখিনি আৰু চেল পইণ্টছ লঞ্চ কৰা যাব। আমাৰ গোটেই ডিষ্ট্ৰিক্টত 10খনমান লঞ্চ কৰা হ'ব আৰু প্ৰত্যেক এফ পি এছ শ্বপৰ পৰাও চেল পইণ্টছ এষ্টাব্লিছ কৰা হ'ব। সেইখিনিৰ পৰা ৰাইজক অনুৰোধ জনাইছোঁ যে তেখেতে গৈ সেইখিনি ফ্লেগ, আমাৰ জাতীয় পতাকাটো কিনিব আৰু ব্যৱহাৰ কৰিব, ধুনীয়াকৈ ঘৰত এইটো মানে লেহেৰাব লাগিব, আমাৰ ঘৰ ঘৰ ঘৰে ঘৰে তিৰংগাটো লেহেৰা পাব লাগিব। পতাকা আমাৰ 60,000 আমাৰ মহিলা চেল্ফ হেল্প গ্ৰুপ এছ এইচ জি গ্ৰুপছৰ পৰাও বনোৱা হৈছে আৰু আমাৰ চেণ্ট্ৰেলৰ পৰাও আহিব, বেটচ আহিব। আমাৰ চৰকাৰৰ পৰা বাক্সা জিলাত আহিব, গুৱাহাটীৰ পৰা দিয়া যাব ইয়াত ফ্লেগছ আৰু এইটো আমি থ্ৰু এফ পি এছ শ্বপ এইটো চেল পইণ্ট এষ্টাব্লিছ কৰা হ'ব। যি চৰকাৰৰ পৰা আহিব এইটো এফ পি এছ শ্বপছত দিয়া হ'ব আৰু যি আমাৰ বাইদেউগৰাকীয়ে বনাইছে এইটো আমাৰ চেল পইণ্টছৰ পৰা এনেকুৱা ধৰণৰ চেল পইণ্টছ আৰু হোম ডেলিভাৰী কৰি দিয়া যাব। বাক্সা প্ৰশাসনৰ উদ্যোগত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ সহযোগত আমি মহিলা চেল্ফ হেল্প গ্ৰুপসমূহে যিবিলাক পতাকা ইতিমধ্যে বনাইছে সেই বনোৱা পতাকাসমূহ বিক্ৰী কেন্দ্ৰ হিচাপত আজি মুছলপুৰত আমাৰ আনুষ্ঠানিকভাৱে মাননীয় উপায়ুক্ত মহোদয়ে আনুষ্ঠানিকভাৱে এইটো মুকলি কৰে আৰু ইয়াৰ পিছতে বাক্সা জিলাৰ বিভিন্ন ব্লকৰ অধীনত বিভিন্ন ঠাইত আমাৰ এনেকুৱা চেল পইণ্ট বনোৱা হ'ব য'ত আমাৰ সৰ্বসাধাৰণ ৰাইজে খুব সহজে তেওঁলোকে পতাকাখিনি উপলব্ধ কৰিব পাৰিব, ল'ব পাৰিব আৰু কিনিব পাৰিব। আপোনালোকে গম পালে ভাল পাব যে আপোনালোকৰ ইয়াতে আমাৰ বাক্সা জিলাত সৰ্বমুঠ 8,000 প্ৰায় 100 আত্মসহায়ক গোট আছে, 88,000 আমাৰ মহিলা চেল্ফ হেল্প গ্ৰুপৰ সদস্য আছে আৰু আমি প্ৰায় 90,000 পতাকা প্ৰস্তুত কৰাৰ কাৰণে ইতিমধ্যে ব্যৱস্থা কৰিছোঁ। আমাৰ মাননীয় উপায়ুক্ত মহোদয়ৰ নিৰ্দেশনাত, তেখেতৰ গাইডেঞ্চত আমি এইখিনি কাম কৰি আছোঁ আৰু আমি এতিয়ালৈকে প্ৰায় 60,000 আমাৰ মহিলা আত্মসহায়ক গোটসমূহে নিজে বনাইছে আৰু প্ৰস্তুতি কৰিছে আৰু তৈয়াৰ কৰি লৈছে আৰু আমি যিসকল আত্মসহায়ক গোটৰ সদস্য আছে আমাৰ মণ্ডল সংগঠনৰ জৰিয়তে, আমাৰ সখী বাইদেউসকলৰ জৰিয়তে আমি প্ৰতিটো পৰিয়ালত তেওঁলোকক দিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু আমি আশা ৰাখিছোঁ যে বাক্সা জিলাত ভাৰত চৰকাৰ, অসম চৰকাৰে যিখিনি চিন্তা কৰিছে ঘৰ পতাকা তোলাৰ ক্ষেত্ৰত এইটো নিশ্চয় আমি সফলভাৱে ৰূপায়ণ কৰিবলৈ সক্ষম হ'ম। তাৰোপৰি মহিলা চেল্ফ হেল্প গ্ৰুপে আমাৰ বিশেষকৈ সজাগতা কৰাৰ ক্ষেত্ৰত মণ্ডল সংগঠনসমূহে, গ্ৰাম্য সংগঠনসমূহে আমাৰ তেখেতসকলে বিভিন্ন পৰ্যায়ত বিভিন্ন ৰেলী ওলাব, 13 তাৰিখৰ পৰা বিভিন্ন ধৰণৰ দেশভক্তিমূলক গীতৰ কম্পিটিশ্যন কৰিব, নৃত্য কৰিব, বাতৰ নাটক কৰিব, তাৰোপৰি আপোনাৰ বিভিন্ন কাৰ্যসূচী তেখেতসকলে হাতত লৈছে। আমি আশা ৰাখিছোঁ উলহ মালহেৰে আমি বাক্সা জিলাত মহিলা চেল্ফ হেল্প গ্ৰুপৰ জৰিয়তে আৰু বিভিন্ন বিভাগৰ জৰিয়তে আমি বাক্সা জিলাত সফলভাৱে আমি কৰিবলৈ সক্ষম হ'ম। ইয়াতে আমাৰ মহিলা চেল্ফ হেল্প গ্ৰুপসমূহে যিখিনি বনাইছে 20x30 ইঞ্চি আমাৰ ডাঙৰ পতাকা বনাইছে তেওঁলোকে, আমি কৈছোঁ যে আমাৰ যিহেতু আমি মহিলা চেল্ফ হেল্প গ্ৰুপে ইমান চৰকাৰৰ সুবিধা পাইছে, এই সুবিধা পোৱা হেতুকে মহিলাসকলো আগবাঢ়ি আহিছে যে আমি 20x30 যিটো ডাঙৰ পতাকাটো আছে এইটো বনাই পেলাই আমাৰ 40ৰ পৰা 50 টকা তেখেতসকলে বিক্ৰী কৰি আছে। ইতিমধ্যে আমি যিসকল আমাৰ হোম ডেলিভাৰী কৰিছে আমাৰ মহিলা চেল্ফ হেল্প গ্ৰুপসমূহক 40 টকাৰ ভিতৰত দিয়াৰ ব্যৱস্থা কৰিছে আৰু যিবিলাক চেল পইণ্টত বিক্ৰী কৰিছে তাত 40ৰ পৰা 50 টকাত তেওঁলোকে দিয়াৰ ব্যৱস্থা কৰিছে। ইতিমধ্যে 10টা চেল পইণ্ট আজি আনুষ্ঠানিকভাৱে উদ্বোধন হ'ল, আনুষ্ঠানিকভাৱে এইটো উদ্বোধন হ'ল চেণ্ট্ৰেলি, ইয়াৰ পিছত প্ৰতিটো ব্লকতে আমাৰ আনুষ্ঠানিক, ইয়াৰ পিছত বৰমাত আছে, গোবৰ্ধনাত আছে, জালাহত আছে, প্ৰতিটো ব্লকতে আমাৰ এইখিনি কৰা হৈছে আৰু আমি আশা ৰাখিছোঁ, উপায়ুক্ত মহোদয়ে যোৱাকালিও আমাক নিৰ্দেশনা দিছে যে আমি যিমান পাৰোঁ চেল পইণ্ট আমি বঢ়াই যাম, কিন্তু আজিৰ তাৰিখত আমাৰ 10টা চেল পইণ্ট ইতিমধ্যে আমাৰ হৈ গ'ল। আমি অনাগত দিনত আমি ইয়াৰ এইটো আমি 30টামানলৈকে আমি আগবঢ়াই লৈ যাম। স্বাধীনতার 75তম বর্ষর অমৃত মহোৎসব উপলক্ষে আমার কেন্দ্রীয় সরকারে বান্ধি দিয়া নীতি নির্দেশনা, লগতে আমি ভারতীয় হিসাবে অতি উৎসাহে এই 75তম স্বাধীনতা দিবসের অমৃত মহোৎসব আমি পালন করবলে চলে আসছি।
আর সেই কারণে আমার বাক্সা জেলার কটর মসলপুরতে দোকান আরম্ভ করেছে জাতীয় পতাকার, আর সেই পতাকা লোবলে আমি আহিছি আর অতি উৎসাহে আমি স্বাধীনতার এই 75তম অমৃত মহোৎসব পালন করবলে গিয়ে আছো। আমি আহ্বান জানাইছো আমার বাক্সার সমূহ রাইজকে আহ্বান জানাইছো এই বিপণন কেন্দ্রলৈ আহি তেখেতসকলে নিজৰ নিজৰ পতাকাবোৰ সংগ্ৰহ কৰি লওক আৰু প্ৰতি ঘৰতে যাতে ৰাষ্ট্ৰীয় পতাকা উত্তোলন হয় তাৰ বাবে নিশ্চিত কৰক। ধন্যবাদ।